নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ। আমাৰ মাজত আছে সংগীত শিল্পী, প্ৰতিশ্ৰুতি সম্পন্ন এগৰাকী শিল্পী মধুস্মিতা বৰঠাকুৰ। আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ, তেওঁৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম তেখেতৰ সাংগীতিক যাত্ৰাৰ বিষয়ে, তেখেতৰ বৰ্তমান তেখেতে কি কাম কৰি আছে সেইখিনি আমি জানিবলৈ বিচাৰিম। আমি পোনে পোনে তেওঁৰ ওচৰলৈ গৈছোঁ। নমস্কাৰ, ভাল লাগিল আপোনাৰ লগত কথা পাতিবলৈ পাইছোঁ, বহুত বহুত ধন্যবাদ। সংগীতৰ যাত্ৰা আপোনাৰ কিদৰে আৰম্ভ হৈছিল, আপুনি কেনেধৰণে এই সংগীতৰ জগতখনলৈ আহিলে, প্ৰথমে তাৰ পৰা আৰম্ভ কৰিম আমি। বহুত সৰুৰ পৰাই মই আচলতে ষ্টেজত পাৰফৰ্ম কৰা ষ্টাৰ্ট কৰিছিলোঁ, মানে 4 বছৰ বয়সৰ পৰাই মই ষ্টেজত গান গাবলৈ আৰম্ভ কৰিছিলোঁ। মোৰ দাদাৰ এটা মিউজিকেল বেণ্ড আছিলে, 3জন দাদা, তাৰে মোৰ মাজু দাদাৰ এটা মিউজিকেল বেণ্ড আছিলে, তাহাঁতি আহি আমাৰ ঘৰতে মানে জ্যাম কৰিছিলে, ৰিহাৰ্চেল বুলি কৈছিলোঁ তেতিয়া। তো ৰিহাৰ্চেল কৰোঁতে তাহাঁতক লাগিছিলে ফিমেল ছিংগাৰ, তো ফিমেল ছিংগাৰ বিচাৰি পোৱা নাই, মই এনেই বাথৰুমতে কিবা এটা গুণগুণাই আছিলোঁ, তাৰপিছতে মোৰ গান শুনি তাহাঁতি ক'লে যে এই আমাৰ ফিমেল ছিংগাৰ। তো তেনেকৈ মানে লাহে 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 ষ্টাৰ্ট হ'ল গান গাবলৈ। তো সেইদিনা মই প্ৰথম এটা গান গাইছিলোঁ, তাৰপিছত লাহে লাহে অলপ অলপকৈ বাঢ়ি বাঢ়ি গ'ল আৰু প্লে'লিষ্টখন। মানে আপোনাৰ আনুষ্ঠানিক শিক্ষা, সংগীতৰ যি আনুষ্ঠানিক শিক্ষা, সেয়া আপুনি কেনেদৰে ক'ত আৰম্ভ কৰিছিলে? সৰুতেই মানে মই যেতিয়া আৰম্ভ কৰিলোঁ, মানে ষ্টেজত পাৰফৰ্ম কৰাটো অলপমান প্ৰফেচনেলিয়ে যিহেতু আৰম্ভ কৰিছিলোঁ, তেতিয়া মানে সকলোৱে ডিছকাছ কৰি পেলাই, দাদাৰ ফ্ৰেণ্ডছ সকলোৱে ডিছকাছ কৰি, সহধৰ ভাগৱতী বুলি তেখেত নলবাৰীৰ হয়, তেখেতৰ ওচৰত মোক এডমিশ্যন দিছিলে, ক্লাছিকেল শিকিছিলোঁ তেওঁৰ পৰা মই। আপোনাৰ এটা অতি জনপ্ৰিয় গীত আছে, গীতে তালে তালে, অসমৰ প্ৰতিজন দৰ্শকে নিশ্চিতভাৱে শুনিছে আৰু যথেষ্ট জনপ্ৰিয় গীতটো, যদি এই মুহূৰ্তত আমাৰ দৰ্শকৰ কাৰণে দুলাইন গুণগুণাই দিব পাৰে। সেউজী আহি বনানী সমীৰণে আহি চুলেহি, গীতে তালে তালে নাচে, তালে তালে নাচে চঞ্চল শিবিহগী। ধন্যবাদ। আমি ইতিমধ্যে অৱগত, অসমৰ প্ৰায় দৰ্শকে নিশ্চিতভাৱে জানে যে আপুনি মুম্বাইতো কাম কৰি আছে, সংগীতৰ ওপৰত আপুনি মুম্বাইতো কাম কৰি আছে। মুম্বাইমুখী যাত্ৰাটো কেনেধৰণে আৰম্ভ হৈছিল, আপুনি কেনেধৰণে মুম্বাইলৈ গৈছিল, তাত কি ধৰণে বা বৰ্তমান সময়ত সংগীতৰ কি কাম কৰি আছে সেইখিনি আমাৰ দৰ্শকক অকণমান জনাই যদি। বম্বে একচুৱেলি বিয়াৰ পিছত গৈছিলোঁ, মানস বৰঠাকুৰ তেখেতো গীতে তালে তালে গানটো আচলতে কম্প'জ তেখেতে কৰিছিলে। তো এনেকৈ আৰু মিউজিকেলি আমাৰ প্ৰেম হ'ল, মিউজিকৰ লগতে মিউজিকে আমাৰ এটা মিডিয়াম হৈ গ'ল মানে। তো প্ৰেম হৈ আমি 2009 বিয়া পাতিলোঁ, খুব কম বয়সতে আমাৰ দুয়োৰে বিয়া হ'ল, আৰু বিয়া হৈয়ে আমি ইমিডিয়েটলি আমি বম্বে গুচি গ'লোঁ। তো ইট ৱাজ এ ছাডেন ডিচিশ্যন একচুৱেলি, মানে কোনো ধৰণৰ পৰিকল্পনা লৈ পেলাই মই যোৱা নাছিলোঁ, তেওঁও যোৱা নাছিলে, আমি ছাডেনলি ডিচাইড কৰিলোঁ যে লেটছ মুভ টু মুম্বাই। তো তেনেকৈ আমি মুম্বাইলৈ গ'লোঁ। দেখিবলৈ পোৱা গৈছে যে বৰ্তমান সময়ত বহু এনেকুৱা শিল্পী আহি আছে, উঠি অহা প্ৰজন্মৰ শিল্পী, তেওঁলোকে ভাল ভাল কাম কৰি আছে, তেওঁলোকেও বাহিৰত গৈ এইধৰণে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ যত্ন কৰিছে, তেওঁলোকে শিকি বুজি আছে। সেই উঠি অহা প্ৰজন্মৰ যিসকল শিল্পী, যিসকলে বিচাৰে যে মুম্বাইত গৈ তেওঁলোকেও প্ৰতিষ্ঠা লাভ কৰক, তেওঁলোকেও নিজৰ নিজৰ ক্ষেত্ৰত, সেয়া লাগিলে সংগীতেই হওক বা অভিনয়ৰ ক্ষেত্ৰতে হওক, আপুনি যিহেতু সংগীতৰ ক্ষেত্ৰত জড়িত, গতিকে তেওঁলোকৰ বাবে আপোনাৰ কি উপদেশ থাকিব? মই এতিয়াও উপদেশ দিব পৰা হোৱা নাই, কিন্তু মানে এটাই বস্তু সদায় দৰকাৰ জীৱনত, পাৰফেকশ্যন। মানে আমি যিয়ে কৰিছোঁ, গান এটা ডাব কৰিছোঁ, পাৰফেক্টলি কৰিবই লাগিব, এক্টিং কৰিছোঁ, পাৰফেক্টলি কৰিব লাগিব। তো ৰিয়াজটো বহুত বেছি ইম্পৰ্টেণ্ট, ৰিয়াজ নকৰাকৈ মই গান গাওঁ বুলি কৈ আচলতে লাভ নাই। চাহ এটলিষ্ট চাহটো যে আমি চাহ পা চাহ ধৰি পেলাই যিখিনি আমি মানে ঘৰতে এনেই গাওঁ সেইখিনি কৰিলেও যথেষ্ট, কিন্তু মানে একো নকৰাকৈ যদি মই কওঁ যে মই গান গাওঁ, সেইটোৱে আচলতে এইটো লং পিৰিয়ডত অলপ প্ৰব্লেম কৰে, আৰু স্পেচিয়েলি মুম্বাই নিচিনা জেগাত। এইটো খুব গুৰুত্বপূৰ্ণ কথা এটা কৈছে, আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে বহুত এনেকুৱা সংগীত শিল্পী আমি সঘনে শুনি থাকোঁ, তেনেকুৱা গীত অভিযোগো উত্থাপন হয়, সেয়া ছ'চিয়েল মিডিয়াতে হওক বা দৰ্শকৰ মাজত, যে খুব পাতল কিছুমান গানো বনায়, কোনো ধৰণৰ খুব কম চৰ্চা কৰিয়ে তেওঁলোকে ওলাই আহিব বিচাৰে, তেওঁলোকে প্ৰতিষ্ঠা লাভ কৰিব বিচাৰে। তো সেইখিনি সেইসকল শিল্পীৰ কাৰণে যিসকলে সংগীতৰ কাম কৰি আছে তেওঁলোকক আপুনি কি উপদেশ দিব বিচাৰিব? সেইটো এটা জনৰে হয় আচলতে, চানা গান বুলি কয় মানে চবে, তো চানা গান বনায় মানুহে, কিন্তু সেইটো সদায় টেম্পৰেৰিয়ে হয়, তাৰ লংজিভিটি বহুত কম। এটা ভাল গান
আৰু আমাৰ আমাৰ মানে আমি প্ৰব্লেমটো আমাৰ কি হয়, আমি ৱেষ্টাৰ্ণ মিউজিক বুলি কোৱা লাগে লাগে আমাৰ ছিংগাৰজন বেয়া তেনেকৈ ভাবোঁ। আচলতে নহয়, ৱৰ্ল্ড মিউজিকটো যেতিয়া আমি শুনিম, ৱেষ্টাৰ্ণ মিউজিক সদায়ে শুনিব লাগে, মানে সদায়ে শুনিব লাগেই, কাৰণ তেওঁলোকৰ যিটো মিউজিকেল নলেজ, যিটো মিউজিকেল চেন্স, এটা কৰ্ড, এইটো কৰ্ডৰ পৰা এই কৰ্ডটো কেলৈ গ'ল, নগ'লেও হ'লহেঁতেন, সেইটো বহুত তাহাঁতৰ গান শুনিলেহে আমি এইটো বুজি পাম। তো মই এইটো স্পেচিয়েলি ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, চানা গান বনাওক, মানে এইটো কোনো হেৰি নাই বাৰু, ভাইৰেল হৈ যায় আজিকালি, তো সেইটোলৈ ট্ৰাই কৰে, কিন্তু লগতে এই যে মিউজিকবোৰ, ৱৰ্ল্ড মিউজিক হওক বা কোৰিয়ান মিউজিক হওক বা ৱেষ্টাৰ্ণ মিউজিক হওক, ব্ৰিটিছ পপ হওক, এই গোটেই জনৰবোৰ যে শুনাটো শিকাটো বিৰাটেই দৰকাৰ, প্ৰত্যেকটো এটা এটা জনৰ। আমি সিহঁতক হাঁহি লাভ নাই, মানে মোৰ সেইটো ফিলিংছ দেই, কাৰণ মই যেতিয়া তাহাঁতৰ গান এটা শুনো কেলৈ ভাল লাগে, আচলতে আমিও শুনো, চবেই শুনে, কিন্তু নুশুনো মানে কি আৰু, এই নাই শুনিব নোৱাৰি, আমুক তামুক কিবা কিবি এনেকৈ কওঁ, কিন্তু নহয়, তাহাঁতৰ প্ৰত্যেকটো বস্তুতে সিহঁতি সদায় আগবাঢ়ি আছে। তো সিহঁতৰ সেই বস্তুখিনি যদি আমি ফ'ল' কৰিব পাৰোঁ, ফ'ল' মানে কি, ইনস্পায়াৰ হোৱাটো একদম দৰকাৰী কথা, দৰকাৰী মানে বহুত ইম্পৰ্টেণ্ট এইটো। তো মই সেইটোৱে ক'ব বিচাৰিছোঁ, গান যেনেকুৱাই বনাওক, কিন্তু সেই লগত সেই নলেজটো ৰাখি পেলাই তেনেকুৱা এটা গান বনাই দিলে মানুহে আৰু এপ্ৰিচিয়েট কৰিব। হয়, নিশ্চিতভাৱে সেয়াই কথা। আচলতে প্ৰতিষ্ঠা লাভ কৰিবলৈ হ'লে প্ৰতিষ্ঠা ইমান সহজে অহা এটা বস্তু নহয়, আৰু সফলতা পাবলৈ হ'লে নিশ্চিতভাৱে চৰ্চা লাগিবই, কষ্ট কৰিব লাগিব, কাম কৰিব লাগিব, সেয়া বাইদেৱে কৈছে। আমি লগতে জানিব বিচাৰোঁ, আপুনি বৰ্তমান সময়ত কি কাম কৰি আছে, মানে কি প্ৰজেক্টত আপুনি ব্যস্ত হৈ আছে গানৰ? বৰ্তমান মই আচলতে ছিংগলছৰ কাম কৰি আছোঁ, তাত এতিয়া সাৰেগামা আছে, ছনি আছে, সাৰেগামাৰ লগত মোৰ হৈ আছে কিছুমান কথা বতৰা, কম্পজিশ্যনছ এনেকৈ আমি ডিছকাছ কৰি আছোঁ, তো এইটো চাগে নেক্সট ইয়াৰলৈ লাহে লাহে হ'বগৈ আৰু। বাইদেউ ফাগুন আহিছে, ফাগুন একদম পদূলিৰ মুখত, বেছিদিন নাই ফাগুন আহি পালেহি, আপোনাৰ ফাগুনক লৈ এটা খুব ধুনীয়া গীত আছে, অসমৰ প্ৰতিগৰাকী দৰ্শকে নিশ্চিতভাৱে শুনিছে, গীতটো যদি অকণমান গুণগুণাই দিয়ে এই মুহূৰ্তত। আহানা ফাগুন কোহুয়া বুলায়, রাঙলি হুয়ারা পলাশরে র হজুবনা, বিদিখরে র হলুবনা মরমেরে, তুমি দিয়া না মরম বিলাই দিয়া না, আহানা ফাগুন আসলুরাই বাউলি হুয়ানা। ধন্যবাদ। সেয়া আছিল মধুস্মিতা বৰঠাকুৰ, ইতিমধ্যেই প্ৰতিষ্ঠা লাভ কৰিছে তেখেতে সংগীতৰ ক্ষেত্ৰখনত, আৰু খুব ভাল ভাল কাম কৰি আছে। আমি আশা কৰিম তেওঁ অনাগত দিনতো আৰু ভাল ভাল কাম কৰি যাওক, অসমৰ নাম এইধৰণেই তেওঁ উজ্বলাই যাওক। বাইদেউ বহুত বহুত ধন্যবাদ আমাৰ অনুষ্ঠানত সময় দিয়াৰ বাবে।